নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে আসামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, আপোনাৰ হাতত পুৰণি 5 টকীয়া বা 10 টকীয়া মুদ্ৰা বা কইনছ আছে নেকি? যদি আছে তেন্তে আপোনাৰ বাবে ভাল খবৰ, আপুনি সেই কইনচ বা মুদ্ৰা বিক্ৰী কৰি এতিয়া 40 কোটি টকা ইনকাম কৰিব পাৰে। যদি আপোনাৰ হাতত পুৰণি 10 টকীয়া বা 5 টকীয়া মুদ্ৰা আছে তেন্তে আজিৰ এই ভিডিঅ'টো একেবাৰে প্ৰথমৰ পৰা শেষলৈ অতি মনোযোগেৰে চাই থাকক, কিয়নো আজি মই আপোনালোকক এইটো ভিডিঅ'তে জনাম যে কেনেকুৱা ধৰণৰ মুদ্ৰা বা কইনচ আপোনালোকে বিক্ৰী কৰিব পাৰিব আৰু ক'ত বিক্ৰী কৰিব, কেনেকৈ আপোনালোকে ইনকাম কৰিব। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। 5 টকীয়া বা 10 টকীয়া এনে মুদ্ৰাই আপোনাক দিব অগাধ ধন, পাই যাব পাৰে 10 লাখ টকা। কৰোণা সংকটৰ সময়ত আপুনিও যদি টকা ঘটাৰ পৰিকল্পনা কৰি আছে তেনেহ'লে আপোনাৰ ওচৰত আছে লাখপতি হোৱাৰ সুযোগ। আটাইতকৈ দৰকাৰী কথা এই যে ইয়াত আপুনি একো কৰিব নালাগে। যদিহে আপোনাৰ ওচৰত বিশেষ 5 টকীয়া বা 10 টকীয়া মুদ্ৰা আছে তেনেহ'লে এই মুদ্ৰা বেছি আপুনি টকা ঘটিব পাৰে। ইয়াৰ কাৰণে এই পৌৰাণিক চিহ্ন থকা মুদ্ৰাৰ ফটো ৱেবছাইটত দিব লাগিব। মানুহে এই মুদ্ৰাৰ ওপৰত দাম ক'ব আৰু এই নিলামত আপুনি যাক বিচাৰে মুদ্ৰা বেছি কেইবা লক্ষাধিক টকা ঘটিব পাৰিব। আহক জানো ইয়াৰ কাৰণে আপোনাৰ হাতত কোনকেইটা 5 টকীয়া বা 10 টকীয়া মুদ্ৰা থাকিব লাগিব আৰু ইয়াক আপুনি কেনেকৈ বেছি টকা ঘটিব পাৰে, কোন মুদ্ৰাই কৰিব লাখপতি চাওক। মিডিয়া ৰিপৰ্টছৰ মতে ইণ্ডিয়া মাৰ্টৰ ৱেবছাইটত পুৰণি মুদ্ৰা আৰু নোটৰ নিলামী হৈ আছে। যদি আপুনি পুৰণি সামগ্ৰী সংগ্ৰহ কৰা চৌকিন তেনেহ'লে এই হবিয়ে আপোনাক লাখপতি কৰিব পাৰে। ইয়াৰ কাৰণে আপোনাৰ ওচৰত সেই 10 টকীয়া বা 5 টকীয়া মুদ্ৰা থাকিব লাগিব য'ত বৈষ্ণোদেৱীৰ ছবি অংকিত থাকে। এই মুদ্ৰাসমূহ 2002 চনত জাৰি কৰা হৈছিল। মুদ্ৰাত বৈষ্ণোদেৱীৰ ছবি থকাৰ কাৰণে বহুতে এই মুদ্ৰাক লাকি বুলি গণ্য কৰিছে। হিন্দু ধৰ্মাৱলম্বীসকলৰ একাংশৰ বিশ্বাস এই মুদ্ৰাই ভাল ভাগ্য আনিব আৰু সেয়ে লাখ লাখ টকা খৰচ কৰি এনে মুদ্ৰা সংগ্ৰহ কৰিছে। এই মুদ্ৰাসমূহৰ দ্বাৰা 10 লাখ টকালৈকে ঘটাৰ অৱহৰ পোৱাৰ কথা প্ৰকাশ পাইছে। ইয়াৰ উপৰিও এই মুদ্ৰাৰ নিলামত দাম দৰ কৰিব পাৰে। ক'ত বেচিব পাৰিব এই মুদ্ৰা চাওক, ইণ্ডিয়া মাৰ্টে এই নোটসমূহ বেচাৰ ব্যৱস্থা কৰিছে। এই প্লেটফৰ্মত মুদ্ৰা বিক্ৰী কৰিব পাৰে, ছাইটত গৈ নোট বিক্ৰী কৰি লাখ লাখ টকা ঘটিব পাৰে। বন্ধুসকল, আপোনালোকে নিশ্চয়তে বুজি পাইছে যদি আপোনালোকৰ হাতত পুৰণি 5 টকীয়া বা 10 টকীয়া মুদ্ৰা বা কইনছ আছে তেতিয়াহ'লে আপোনালোকে ইণ্ডিয়া মাৰ্টৰ ৱেবছাইটত আপোনালোকে এই মুদ্ৰাসমূহ বিক্ৰী কৰি লাখ লাখ টকা ইনকাম কৰিব পাৰে।